Hai kuy dia. Hai. Agoli bota he khorale supohi. Kajoli japa dusukur patat Dhamali salere kore nuti posi So hey guys, this is Drona and welcome back to my YouTube channel. Oh guys, comment out kejot mane koisil je pujar vlog lagibo to mo bhabilu pujar vlog banao to aji ulai ahilu vlog banabole ar mo bhabichu puja hobo yar amar saptami ashtami aro navami তিনি দিন হব তো আজি হল সপ্তমী তো সপ্তমী মানে তো মই ভাবিলো যে তিনটা ব্লগ মানে এটাতে মানে হুমাই দিম তিনি দিনটো চাও যদি পারো সেপারেট কে বনাও ট্রাই কইম আর যদি পারো যদি দিগল হয় যায় বেছি কই তেতিয়া হলে মই সেপারেট কই দিম আর যদি শর্ট হয় ভিডিওটো তেনে হলে মই একে লগত দেখাই দিম তো আজি হল সপ্তমী তো মোর ভালো পা সকলোকে দুর্গা পূজার শুভেচ্ছা জানালো আর যেন ভালদরে পূজা যায় আর কিছুমান কিছুমান জায়গাত মানে মাস্ক ব্যবহার করব লাগে তেতিয়াই সোমাব দিয়ে তো ঠিকই আছে কিছুমান জায়গা আর মাস্ক আপনাদেরও মাস্ক ইউজ করব তো এটা আমি ইয়ার আহিছো ইয়া পা ভিউটো চাও তো আমি এটা উলাই যাম লামডিংত কিমান জিমান পারো আপনাদের পূজা দেখাব চেষ্টা করিম লামডিংর তো এনে মই রাতি ভালকে দেখাম আপনাদের আজি এনেই নর্মালকে দিনত কিছুমান দেখাই দিম আর আজি ইমান মানু ভিড় নাই কিন্তু কাইলে পা সাকে অল ভিড় হব তো আমি এটা গই আছো আর মূলত আজি আছে বিশাল আমি এটা যাও আপনাদের ভিডিওটো চাই থাকো তো লেটস গো তো গাইজ এতিয়া আমি মানে ঘর পা ওলাই আহিলো তাইছোন এতিয়া আমি ফার্স্ট আইছো হঠাৎসঙ্গ মানে আমার লামডিঙৰ ইয়াত কালিবাৰী বোলা এটা জায়গা আছে হঠাৎসঙ্গ বোলা এটা জায়গা আর লামডিঙৰ এটো আটাইতকৈ ফেমাস কবলে গেলে পূজাৰ ভিতৰত কাৰণ কি ইয়াৰ মিউজিক সিস্টেম আৰু ইয়াৰ মূৰ্তি বহুত ভাল হয় মানে সকলোতকৈ ভাল ইয়াত হয় মিউজিক সিস্টেমটো তো আর মূর্তি ইয়াত বহুত ধুনীয়া হয় তো আমি এটা হঠাৎসঙ্গ বোলা এই মূর্তি মানে জায়গাডোখৰৰ মূর্তিটো আমি আপোনালোকক দেখাম আপোনালোকে চাওক তো আমি ইয়াৰ ভিতৰত ফার্ষ্ট এতিয়া সোমাও তো আপোনালোকক এতিয়া ইয়াৰ ফার্ষ্ট শট চাওক কিমান বন্দুক লয় মানে এতিয়াও এইটো দিন আছে যে বন্দুক চন্দুক ইউজ কৰি আছে আজিকালি এইবোৰ দেখিবলৈ নাই আমাৰ দিনৰ পৰা বন্দুক চন্দুক পৰা ইউজ কৰিছিলোঁ ইহঁতৰ বন্দুক চাওক আজিও যে এইবোৰ আছে আজিকালি এইবোৰ শেষ হৈ গৈ আছে কিন্তু আছে ইহঁতে আছে চাওক ভাল লাগি আছে তো সকলোৱে ইয়াত মূৰ্তি চালে আৰু সকলোৱে হাই কৈ দিয়া হাই আপোনালোকে অলপ এনজয় কৰিলোঁ ইয়াৰ ইহঁতৰ লগত এতিয়া আমি আৰু বেলেগ মূৰ্তি চাবলৈ যাম পেট্রোলের দাম এশ উঠি গল সব আমার লামডিঙতো পেট্রোলের দাম এশ 1.73 শেষ তো গাইজ আমি এতিয়া আহিছো কালীবাড়ির মূর্তি চাবলে আর আমার লামডিঙত কালীবাড়িটো অলপ ফেমাসে হয় কবলে গেলে কারণ কি কালীবাড়ি আমার লামডিঙ কবলে গেলে এটা হার্ট হ্যাঁ তো আমি এতিয়া কালীবাড়ি দেখাম আপনাদের মূর্তি কেনেকুয়া তো আমি এটা ভিতরে যাও আপনাদের দেখাই আছো মূর্তিটা কেনেকুয়া হয় তো গই থাকো তো ইয়ার মাস্ক আর পুরো স্যানিটাইজার জরুরি তো ইয়ার সোমাবলে মাস্ক স্যানিটাইজার দিব লাগিব তো এইটো রুল ঠিক করেছে কারণ কি করোনা এটাও আছে আর ইয়ার মাস্ক দিব নিলে এন্ট্রি করব নিদিয়ে আপনাদের ইয়ার দুর্গা পূজার যোনটো ইয়ার মূর্তি আপনাদের দেখাম আর ইয়ার মেইন কথাটো হল আপোনালোকক ৰাতি দেখালে ভালকৈ বুজি পাব ইয়াৰ ডেকৰেশ্যন ইয়াৰ লাইট চাইটবোৰ বুজি পাব এতিয়া ইমান ভালকৈ এতিয়া মানে বুজি নাপাব কাৰণ কি দিন দিনত ইমান ভালকৈ ইয়াত বুজা নাযায় আপোনালোক ৰাতি মই পূজাত দুদিন হ'ব আৰু মই চাগে ব্লগ বনাম ৰাতি ইয়াত যদি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম তো এতিয়া ইয়াৰ দিনৰ ভিউ আৰু ইয়াৰ মূৰ্তিটো আপোনালোকক দেখাই আছোঁ চাব আমি কালীবাড়ির পর আহি গলো তো কালীবাড়ি আপনার দেখালো তার সালে
আৰু এতিয়া আমি আহিছো কালিবাই আৰু এটা জায়গাত জেকেছ বুলা জায়গা এডোকৰ আহিছো তো ইয়াৰ আপোনালোকৰ মূৰ্তিটো দেখাই আছো ইয়াৰ মূৰ্তিটো চাও আমি আজি আছো জেকেছ মানে জেকেছ মানে ইয়াতে মূৰ্তি চতি ইয়াতে বনোৱা হয় তো ইয়াৰ আপোনালোকৰ মূৰ্তিটো দেখাই আছো তো এবাৰ ইয়াৰ মূৰ্তিটো এনেকুৱা আপোনালোকৰ সকলো জায়গাৰ মূৰ্তি দেখাম যিমান পাৰো আৰু আজি পুৰা ৰ'দ দি আছে পুৰা গৰম যিমান পাৰো আপোনালোকক দেখাম আৰু আপোনালোকে কব কেনেকুৱা লাগিছে কোনটো মূৰ্তি বেছি ভাল লাগিছে চাও আৰু এটা জেগাত আহিছোঁ লামডিঙৰ ডিউ কলনি বোলা এটা জেগা ইয়াৰ মানে মণ্ডপটোক চাওক কিমান ধুনীয়া পুৰা বাঁহেদি বনোৱা হৈছে বাঁহৰ বেতেৰে মানে এই পেণ্ডেলটো বহুত ভাল লাগিছে তো এই পেণ্ডেলো আপোনালোকে এটা চিনেমেটিক চাই লওক কাৰণ কি পেণ্ডেলটো বহুত ভাল লাগিছে এতিয়ালৈকে যিমান দেখিছোঁ তো ৰাতি চাগে ইয়াৰ ভিউটো বেলেগ আহিব ৰাতি মই পাৰিলে দেখাব চেষ্টা কৰিম তো এতিয়া ইয়াৰ ভিউটো আপোনালোকে চাওক এটা চিনেমেটিক চাওক সো গাইজ আজি হ'ল নৱমী তো পূজাৰ আজি লাষ্ট দিন তো আজি যিমান পাৰো এনজয় কৰি ল'ব লাগে কাৰণ কি পূজা আকৌ এবছৰ পিছতহে আহিব তো আজি আছে মোৰ লগত বিশাল যাব আৰু মই আপোনালোকক কৈছিলোঁ দুটা ব্লগ একেলগত মানে জইন কৰি দিম মোৰ সপ্তমী আৰু নৱমী ব্লগ আহিব একেলগত এটা মানে এটা ব্লগতে তো মাজতে যোনটো অষ্টমী তো অষ্টমীৰ ব্লগ বনোৱা নহ'ল কাৰণ কি অলপ মানে মানুহ বহুত আছিল আৰু অলপ মানে গাড়ী চাই ভিৰ আছিল এনেই ওলাইছিলোঁ কিন্তু ব্লগ বনোৱা নাই তো সেইকাৰণে ভাবিলোঁ আজিৰ ব্লগটো আৰু সপ্তমীৰ ব্লগটো এড কৰি দিম দুটা একেলগত বনাই দিম আৰু ভাবিছোঁ দশমী চাগে দশমী ব্লগ এটা বনাব চেষ্টা কৰিম চাওঁ কি হয় তো আজি মোৰ লগত আছে বিশাল সদায় নিচিনাকৈ তো আমি এতিয়া সপ্তমী দিনাখন যিমান দেখাব নোৱাৰিলোঁ আজি আৰু দেখাব চেষ্টা কৰিম আৰু মই ভাবিছিলোঁ ৰাতি এটা ব্লগ বনাই মানে আপোনালোকক ৰাতিৰ ভিউটো দেখাম কিন্তু ৰাতি মানে বহুত মানুহ ভিৰ আৰু পূৰা চাউণ আহি থাকে তো সেইকাৰণে ব্লগটো ভালকৈ বনোৱা নাযায় বিশাল কালি গৈছিলে কিছুমান শ্বৰ্ট লৈছিল কিন্তু পূৰা মানে মানুহ ভিৰ ভালদৰে ব্লগ কৰিব পৰা নাই চাওঁ যদি আজিৰ দিনটোত যদি অলপ পাৰোঁ আপোনালোকক ক্লিপ দেখাই দিম তো আমি এতিয়া গৈ থাকোঁ যিমান পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম তো লেটছ গ' চল তোৰ ইচ্ছা এতিয়া এটা আমি ইয়াত জেগালৈ আহিছোঁ এই জেগাটোৰ নাম ব্ৰিক ফিল্ড তো ইয়াৰ মূৰ্তিটো আপোনালোকে চাওক হয় গাইছ এতিয়া ইমান ভিৰ নাই মই আমি 10টামানতে ওলাই আহিছোঁ কাৰণ কি বহুত ভিৰ হয় হবে নৱমী দিনাখন তো সেইকাৰণে আমি জলদি জলদি ওলাই আহিছোঁ তো যিমান পাৰো আপোনালোকক দেখাম তো এইটো আপোনালোকে দেখিলে ৰ'ব মই ওচৰত যাই দেখাই আছোঁ তো এইটো চাওক তো গাইজ এতিয়া মই য'ত আছোঁ এই জেগাটোৰ নাম হ'ল ৰিডি ফিয়াৰ তো ইয়াৰ মূৰ্তি বহুত ধুনীয়া হয় তো আপোনালোকক মই বেক কেমেৰা দি দেখাম তো আপোনালোকে চাব এতিয়া তো গাইজ চাওক ইয়াৰ মূৰ্তিটো চাওক ঘোঁৰাটো ওপৰত বহিছে ঘোঁৰা ওপৰত দুৰ্গা মা বহি আছে লায়নত লায়ন আছে তলত চাওক লায়ন আছে ইয়াত বহুত ধুনীয়া লাগিছে এইটো ইউনিক আছে এইটো পূৰা তো গাইজ এতিয়া আমি লামডিঙৰ অলপ দূৰৰ ফালে গৈ আছোঁ এতিয়া যিমান দেখালোঁ অলপ ওচৰতে আছিল আৰু আমি যি সপ্তমী দিনাখন যিমান দেখালোঁ মানে এইখিনি আকৌ ৰিপিট কৰা নাই তো বেলেগ দেখাব চেষ্টা কৰিছোঁ আপোনালোকক আপোনালোকে এনজয় কৰি থাকক এতিয়া আমি য'ত আহিছোঁ মানে বজাৰৰ মাজেদি আহিছোঁ কাৰণ কি এতিয়া আমি অলপ দূৰত গৈ আছোঁ এতিয়া বজাৰৰ মাজত আছোঁ এইটো কয় ভূমধ্য বজাৰ তো এই বজাৰৰ আপোনালোকৰ মূৰ্তিটো আপোনালোকক দেখাই আছোঁ ইয়াৰ মূৰ্তিটো চাওক আপোনালোকে এতিয়া যোনটো জেগাত আহিছোঁ এইটো হ'ল লামডিঙৰ জগন্নাথ মন্দিৰ আৰু ইয়াত যোনটো ৰথ আছে এইটো ইয়াৰ ৰথৰ যাত্ৰা হয় আৰু যোনটো দুৰ্গা পূজাৰ মূৰ্তি এইটো তাত আছে আপোনালোকক দেখাই আছোঁ এতিয়া আপোনালোকক যিমান পাৰো মূৰ্তি দেখাব চেষ্টা কৰিলোঁ মানে মণ্ডপ এতিয়া আমি গৈ আছোঁ হাইৱে ফালে অকণমান কিবা খাব লাগিব ভোক লাগি আছে ৰাতিপুৱাৰ পৰাতো একো খোৱা নাই তো অকণমান খাব যাওঁ তো আপোনালোকে চাই থাকক এনজয় লৈ থাকক গৈ থাকোঁ এতিয়া গাইজ এতিয়া দৈ খাই আছোঁ কাৰণ কি বহুত গৰম চাওঁ ইয়াৰ টেষ্টটো কেনেকুৱা হয়
হাইওয়ে পা আহিলু অকমান হাইওয়ে সাইডতে গাড়ি পার্ক কই ললু ইফালে সাও এটো হল জয়গুরু মানে ধাবা রেস্টুরেন্ট বহুত টাইপৰ মানে লামডিং আছে ইয়াতে জানাই থাকে এটো এটা ফেমাস আমাৰ হাইওয়ে উতৰতে আছে জয়গুরু তো এতিয়া আমি ইয়া ভিতৰ যাম কি খাও চাও আপোনাক ইয়া অকমান ভিউ দেখাইম তো আপোনাক চাই থাকো তো ইয়া দৰাছো জয়গুরু ধাবা এটো আজি মানে পূজাৰ কাৰণে স্পেশাল কাৰণ কি চাও সাইডত এটা আছে কিন্তু আজি পূজাৰ কাৰণে স্পেশাল কৰিছে তো এই আমার লোয়া হয়ে গেল তো এটা ইয়ার টেস্ট করো ইয়ার আছে পনির বাটার মশালা আর এগ কারি আর মটন আর ফ্রাইড রাইস তো আমি এটা টেস্ট করো চাও কেন হয় খাই ললো মানে বেশি খাব নোৱাৰিলো কাৰণ কি আমি দেখিছিলে দৈ খাই লৈছিলো তো ইয়াৰ টেষ্ট মানে খোৱা টেষ্ট কবলৈ গলে পুৰা ফাৰ্ষ্ট ক্লাছ কেনেকুৱা লাগিলে খাই টপ ক্লাছ টপ মজা লাগিলে খাই আপোনালোকে আহিব পাৰে বিহেভিয়াৰটো বহুত ভাল বহুত ভাল আপোনালোকে আহিব ইয়াত বুফেট টেষ্ট কৰিব পাৰে বহুত বঢ়িয়া আছে খাই তো আমি এতিয়া চাওঁ ঘৰলৈ যাম নহ'লে কিবা যদি দেখাব পাৰোঁ আৰু দেখাম তো চাওঁ কি হয় আপোনালোকে ভিডিঅ'টো চাই থাকক তো গাইজ ইয়াৰ এটা মানে মণ্ডপ আছে এ চি বি এ চি বিৰ ওচৰত চাওক ইয়াৰ মূৰ্তিখিনি চাওক মানে ইউনিক আছে পূৰা চাওক আপোনালোকে কিবা বুজি পাইছেনে নাজানো ইয়াৰ ইয়াৰ কিবা এটা মানে কেৰেক্টাৰ আছে তো আপোনালোকে চাওক চ' গাইজ ইয়াৰ মূৰ্তিটো চাওক মানে অলপ আগত যোনটো দেখাইছিলোঁ বাহিৰত এইটো এনেই জাষ্ট সজাইছিলে কিন্তু ইয়াৰ মেইন যোনটো মূৰ্তি তো ইয়াৰ মেইন মূৰ্তি এইটো হয় তো ইয়াত এনেকুৱা ক্ৰিয়েট কৰিছে যে মানে দুৰ্গা মাৰ মানে সৰু ল'ৰা ছোৱালীবোৰ লৈ আহিছে আৰু অসুৰক বধ কৰি আছে তো চাওক আৰু ইয়াত আজি লাষ্ট পূজা নৱমী তাৰ ইয়াত যজ্ঞ হৈ আছে চাওক তো এতিয়ালৈ আমাৰ এইটো চবতকৈ ভাল মূৰ্তি লাগিছে আপোনালোকে চাওক কিমান ধুনীয়া ইয়াৰ মূৰ্তি ইয়াৰ চিনেমেটিক শ্বট আপোনালোকক দি দিম কাৰণ কি এইটো মোৰ বহুত ভাল লাগিছে আপোনালোকে ইয়াৰ চিনেমেটিক এনজয় কৰক এই রিক্ত বুকুতে বাখনা